উপনির্বাচনৰ প্ৰাৰ্থীৰ প্ৰথমখন নামৰ তালিকা ঘোষণা ভাৰতীয় জনতা পাৰ্টীৰ। ইতিমধ্যে সর্বমুঠ পাঁচটা সমষ্টিৰ ভিতৰত তিনিটা সমষ্টিৰ প্ৰাৰ্থী নাম ঘোষণা কৰিলে ভাৰতীয় জনতা পাৰ্টীয়ে। থাওৰা সমষ্টিৰ প্ৰাৰ্থিত্ব প্ৰদান কৰিলে সুশান্ত বৰগোহাঁইক বিজেপিয়ে। আমি জনাই আছো এই মুহূৰ্তৰ খুবেই গুৰুত্বপূৰ্ণ খবৰটো, সর্বমুঠ পাঁচটা সমষ্টিৰ ভিতৰত তিনিটা সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিলে বিজেপিয়ে। থাওৰা সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব প্ৰদান কৰিলে সুশান্ত বৰগোহাঁই। তাৰ লগতে বিজেপিয়ে ঘোষণা কৰিলে ভৱানীপুৰ সমষ্টিৰ প্ৰাৰ্থিত্ব প্ৰদান কৰা প্ৰাৰ্থী ফণী তালুকদাৰৰ নাম। আনহাতে মৰিয়নীৰ পৰা ৰূপজ্যোতি কুৰ্মীক প্ৰাৰ্থিত্ব প্ৰদান কৰিলে বিজেপিয়ে। যিহেতু সমাগত উপনিৰ্বাচনৰ বাবে মাজত মাত্ৰ কেইটামান দিনহে বাকী, তাৰ বাবে সাজু হৈছে ভাৰতীয় জনতা পাৰ্টী। সর্বমুঠ পাঁচটা সমষ্টিৰ ভিতৰত তিনিটা সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিলে বিজেপিয়ে। ইতিমধ্যে থাওৰা, ভৱানীপুৰ আৰু মৰিয়নী সমষ্টিৰ প্ৰাৰ্থিত্ব প্ৰদান কৰা প্ৰাৰ্থীৰ নাম ঘোষণা কৰিলে বিজেপিয়ে। জানিব পৰা মতে থাওৰা সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰিলে সুশান্ত বৰগোহাঁই। তাৰ লগতে ভৱানীপুৰ সমষ্টিৰ পৰা বিজেপিৰ প্ৰাৰ্থী ফণী তালুকদাৰে লাভ কৰিলে প্ৰাৰ্থিত্ব। আনহাতে মৰিয়নীৰ পৰা ৰূপজ্যোতি কুৰ্মীক প্ৰদান কৰিলে উপনিৰ্বাচনৰ বাবে প্ৰাৰ্থিত্ব। আমি জনাই আছো এই মুহূৰ্তৰ খুবেই গুৰুত্বপূৰ্ণ খবৰটো, উপনিৰ্বাচনৰ প্ৰাৰ্থীৰ প্ৰথমখন নামৰ তালিকা ঘোষণা কৰিলে ভাৰতীয় জনতা পাৰ্টীয়ে। থাওৰা সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰিলে সুশান্ত বৰগোহাঁই। তাৰ লগতে ভৱানীপুৰ সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰিলে ফণী তালুকদাৰে। আনহাতে মৰিয়নীৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰিলে ৰূপজ্যোতি কুৰ্মীয়ে। ইতিমধ্যে পাঁচটা সমষ্টিৰ ভিতৰত তিনিটা সমষ্টিৰ প্ৰাৰ্থিত্বৰ নাম ঘোষণা কৰিলে ভাৰতীয় জনতা পাৰ্টীয়ে। নিউজ ডেস্ক ৰিপৰ্ট, এনি টাইম 24।